গোটেইখিনি ভাঙি আপোনালোকেও দেখিছে সম্পূৰ্ণ বস্তু উলিয়াই থৈ গৈছে আৰু 5-6টামান VIP আছিলে, সেই VIP টো সামগ্ৰী আছিলে, সামগ্ৰী সহ VIP তেওঁলোকে লৈ গৈছে। অলপমান কেচ পইচা থৈ গৈছিলে মায়ে মোক, গতিকে সেইখিনিও কিছু পৰিমাণে তেওঁলোকে লৈ গৈছে। আমি আৰু কি খবৰ দিওঁ, আৰক্ষী আহি পালেহি। আৰক্ষীয়ে আমাক এটাই কৈছে যে আমি ছাছপেক্ট কাক কৰোঁ, গতিকে ছাছপেক্ট কৰিবলৈ আমি তেনেকৈ কাকনো কৰিম, গাঁৱৰ মাজৰ ঘৰ, গতিকে দুফালে মানুহ আছে। এনেকুৱা ক্ষেত্ৰত যদি সুৰক্ষা হৈ নাথাকে এখন ঘৰ, গতিকে জীয়াই থকা মানুহৰ কাৰণে সমীচীন নহ'ব। আমি গতিকে আৰক্ষীক আমি এটাই অনুৰোধ কৰোঁ যে এনেকুৱা যাতে পিছৰ পৰ্যায়লৈ আৰু কলিয়াবৰ নহয়। কলিয়াবৰ শান্তিপূৰ্ণ জেগা বুলি আমি কওঁ, গতিকে কলিয়াবৰ এখন গাঁৱৰ মাজত এনেদৰে আহি ৰাতি যেতিয়া লৈ যাব দুৰ্বৃত্তই বা চোৰ বা ডকাইত হওক, সেইটোত আমি বেছি দুখ অনুভৱ কৰিছোঁ। গতিকে পিছৰ পৰ্যায়ত যাতে মানুহ কোনো ভুক্তভোগী নহয়, সেইকাৰণে তেওঁলোকক সবল পদক্ষেপ ল'বলৈ অনুগ্ৰহ কৰিছোঁ। যোৱা ৰাতি মানুহ নথকা অৱস্থাত ইয়াতে চোৰেই কম নে এতিয়া ডকাইতে কম, মানুহ থকা নাছিল, কিন্তু গোটেইখিনি ভাঙি ছিঙি গডৰেজৰ পৰা ধৰি গ্ৰিল গডৰেজ গোটেইখিনি ভাঙি সকলো আৰু চালি জাৰি লৈ গৈছে। 4টা VIP নিছে লগতে, আৰু যি পাইছে চালি জাৰি গোটেইখিনি নিছে। আৰু এতিয়া আমি পুৱা গোটেইখিনি লণ্ডভণ্ড অৱস্থাত পাইছোঁ গোটেই পৰিস্থিতিটো। আৰক্ষীক জনাইছিল, আৰক্ষীক জনোৱা হৈছে, আৰক্ষী আহি পৰিদৰ্শন কৰি গ'ল, কিন্তু তেওঁলোকে এতিয়া ছাছপিচিয়াছ কোনোবা ছাছপেক্টত আছে নেকি কৈছে, তেনেকৈতো আমি কাকো ক'ব নোৱাৰোঁ যে আমুকেই কৰিছে বুলি। এতিয়া তেনেক্ষেত্ৰত তেওঁলোকৰ ভূমিকা সেইখিনিতেই শেষ বুলিয়ে ভাবিব পাৰি, আৰু আমি সেইখিনিতেই শেষ বুলিয়ে ভাবিছোঁ বৰ্তমান। কাৰণ কিয়, পিছৰ পৰ্যায়ত তেওঁলোকে কৈছে যদি তেনেকুৱা কোনো সন্দেহযুক্ত থাকে আপোনালোকে জনাব, তেতিয়া আমি উঠাই আনিম। কিন্তু কথা হৈছে ইয়াৰ পিছত তেওঁলোকৰ কৰিবলগীয়া কিবা দিশ থাকে নে নাথাকে সেই বিষয়ে আচৰিত হৈছোঁ, যে কোনো এটা পৰৱৰ্তী পদক্ষেপৰ কথা তেওঁলোকে কৈ যোৱা নাই যে পৰৱৰ্তী পদক্ষেপ আমাৰ ফালৰ পৰা এনেকুৱা এটাই ল'ম বা ইনভেষ্টিগেশ্যনেই কৰিম, তেনেকুৱা কোনো দিশ তেওঁলোকে আমাৰ গুৰিত কৈ থৈ যোৱা নাই। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।